একে পার্টি খোৱা দেখি মোৰ মনটোৱে বেয়া লাগিছে পার্টি এবাৰ তাবাম পার্টি কৰি আছে ঠিক আছে সগৰাম দিছো মোৰ চেনেল টুলে আৰু কেন আখা কৈছো সকলো ভাল আৰু ভালে আছে যেতিয়া আজি সানডে আৰু লগৰকিটা লগত এনে আৰু অলপ বহুত দিন হল কত যোৱাই নাই বগীত ফালে বোলো যাওঁ অলপ ব্ৰহ্মপুত্ৰ পাৰত বহি এনে আৰু টাইমটো অকণমান ধুনীয়াকৈ আবেলিখিনি সময়ত ভাবিলোঁ আৰু বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু গাইজ বহুত দিনৰ পিছত ওলাই আহিছোঁ ন তো অলপ মানে আৰু ধেৰ ঠাণ্ডা দিন বহুত জলদি আন্ধাৰ হৈ যায় আৰু এতিয়া গৈ আছোঁ আৰু ৰ'দটো ধুনীয়াকৈ দি আছে ভাল লাগিছে গৈ কাৰেং ধাবা বাকী লগৰকেইটা আগত গৈ আছে আৰু বহুদিন হ'ল ক'তো ৰাইডত যোৱাই নাই ক'তো লাহেকৈ ৰাইড এটা কৰিব লাগিব সৰুৰাকৈ অলপ মানে ঘৰতো অকণমান কিবাকৈ প্ৰব্লেম হৈ থাকে ন ত' সেইটো কাৰণে অকণমান দিগদাৰ হয় আৰু আজি চানডে ৰাস্তাটো অলপ খালী খালী লাগিছে মানুহবোৰ ক'তো যোৱা নাই যিহেতু ডিচেম্বৰ আহি গ'ল ন পিকনিক চিকনিক আহি খোৱা টাইম আহি গৈছে আৰু ৰাস্তাটো খালী খালীয়ে লাগিছে আজি আৰু ৰাস্তাটো এনেকৈ একদম ষ্ট্ৰেট হ'ব লাগে আৰু পূৰা খালী হ'ব লাগে মজা লাগে একদম বিন্দাছ কোনো নাই অকল মটৰচাইকেল আৰু মই লগৰবিলাক মজা এই ফিল্ডটো মানে মজা লাগে একদম ষ্ট্ৰেট আৰু চাৰিওফালেতো পাহাৰ চাহাৰ হ'লেতো মজা এতিয়া আহি আমি ডিমৌ পাই গ'লোহি তো এখন ব্ৰিজ দেখিছেই বগীবিলততো তলে ট্ৰেইন ওপৰে গাড়ী যায় তো ইয়াত এতিয়া তলে গাড়ী ওপৰে ট্ৰেইন বজা চালি আগে আৰু এতিয়া আমি লেফ্ট চাইডে সোমাই বগীবিল আৰু পোনামতে ডিব্ৰুগড় তিনিচুকীয়া তো এতিয়া আৰু এনেকৈ গৈ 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 ব্ৰহ্মপুত্ৰ পাৰতে অলপ টাইম ৰমগৈ আৰু ভাবিছিলোঁ পাচিঘাট ফালে যাব পাৰি নেকি অলপ টাইমটো শ্বৰ্ট হৈ গ'ল নহ'লে পাচিঘাট ফালে গ'লো হৈছে ফাইনেলি এতিয়া বগীবিল দলঙৰ তলত পৰিৱেশটো চব মজা এ ব্ৰো কিবা ক'বা নেকি আজি চানডে বুলি লোকে পাৰ্টি খোৱা দেখি মোৰ মনটোৱে বেয়া লাগিছে পাৰ্টি এইবিলাক তামাম পাৰ্টি কৰি আৰু গাইজ ফাইনেলি আমি এতিয়া বগীবিল দলঙৰ তলত কাঞ্চনজংঘা আছে সেইটোত আৰু কাঞ্চনজংঘা ক'ত গ'লবে হে কিমান ধুব লাগে আৰু এ ব্ৰো চাৰিটা আহি দিলোঁ আৰু তো
চাও অলপ ইয়াতে লাগে যাব লাগিব সানডে বুলি অলপ আমি এনজয় হ্যাঁ গাইস ইয়া আবেলি তো বগিবিল আৰু ইয়া মহাবাহু পাৰত ধুনিয়াকে মজা লাগিছে পৰিৱেশটো আৰু যিহেতু ডিচেম্বৰ মাহ হৈ গৈছে তো পিকনিক চিকনিক পূৰা মানে আহি গৈছে পূৰা চাৰিওফালে এতিয়া লাহেকৈ ষ্টাৰ্ট হৈছে আৰু এইটো দেখিছোঁ সূৰ্যটো একদম ধুনীয়াকৈ পূৰা চান প্ৰায় হ'ব এতিয়া অলপ দেৰি পিছত তো ঠাণ্ডা পৰিছে আৰু সেইপিনে অৰুণাচল পূৰা পাহাৰখিনি পূৰা কুঁৱলি হৈ আছে আৰু এই লগৰকেইটা পুরা ফটো মারত ব্যস্ত হেৰি আৰু এতিয়া আমি বগিবিল দলঙৰ ওপৰৰ ফালে গৈ আছোঁ তো এইটো পাৰে জংকি পানৈ বুলি ৰিজৰ্ট এখন আছে নতুনকৈ তো ভাবিলোঁ তালৈকে গৈ কিবা কিবি খাই আৰু লাহেকৈ যামগৈ আৰু তো এয়া দেখিছে ন চানৰাইজ হৈছে একদম ধুনীয়াকৈ কালাৰ অৰেঞ্জ অৰেঞ্জ হৈ আছে তো এই পৰিৱেশটো মানে মজা লাগে আৰু ধুনীয়া একদম অৰেঞ্জ আৰু এইটো পৰিৱেশ আৰু যিহেতু এই আবেলি মানে এইখিনি টাইম যেতিয়া চানৰাইজ হয় এইখিনি টাইমখিনি মজা একদম আৰু যিহেতু ঠাণ্ডা দিন ন অলপ ঠাণ্ডাও পৰিছে খালি ঠাণ্ডা ঠাণ্ডা ফিলটো আহিছে আৰু এই দলঙৰ পৰা ভিউটো মজা লাগে একদম যেতিয়া চানৰাইজ হৈ থাকে যে এই কালাৰটো ভাল লাগে মানে একদম অৰেঞ্জ আৰু যিটো হাৱা মাৰি আছে ন এইটো মানে একদম বুজাব নোৱাৰা একদম মজা আৰু এতিয়া ফাইনেলি বগিবিল ব্ৰিজত এইপিনে এইকেইটা লগৰ কেইটা এতিয়াকে ৰাতি পৰিৱেশ আন্ধাৰ হৈ গ'ল কাঞ্চনজংঘাটো আগতে সোমাইছোঁ বাৰু জংকি পানৈ ৰিজৰ্ট আৰু এতিয়া যাওঁ তলত গৈ চাওঁগৈ কেনেকুৱা লাগে চল পিছে মানে আমি আহিছোঁ একেডোখৰ এইডোখৰতে কেইবাখনো আছে ৰিজৰ্ট সেইখন এখন আগত তো ধুনীয়া তো ইয়াত ধুনীয়াকৈ লিখি থৈছে ইয়াত জংকি আৰু এইপিনে পানৈ আৰু লোকেশ্যনটো একদম চালিয়াই দিছে মজা গছত একদম লাইটিং লগাই দিছে টিপ টপকে নাকি ব্ৰু কিবা ক'বা নি বহুত একেবাৰে কিনাৰতে লাগি আছে ন বহি দিওঁ বুলি কেইজন আছে চাৰিজন তো ইয়াত দেখিছে ব্ৰহ্মপুত্ৰখন একদম কিনাৰত এনেকে তো এইখন বগীবিল দলং গছ তলত এই মগৰ
এইটো পেণ্ডেলত অকণমান আগতে এইখিনি ভাল লাগে। আৰু চাৰিওফালে পুৰা একদম লাইটিং মজা, আৰু বগীবিল দলংখনটো একদম পুৰা ধুনীয়াকে চিক চাক। আৰু গাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা, আৰু যদি নতুনকৈ আহিছা তো চাবস্ক্ৰাইবটো কৰি টিলিঙাটো বজাই ল'বা। তো আজি ভিডিঅ'টো ইমানেই আৰু।